नमस्कार, मैं शिव सागर में हूँ और शिव सागर में मैं आपको यहाँ पर रंगघर दिखाना चाहता था, लेकिन कोविड के वजह से यहाँ पर जो एंट्री है वो, हालांकि हम अंदर जा सकते हैं लेकिन यहाँ पर वीडियोग्राफी और फोटोग्राफी अलाउड नहीं कर रहे हैं। तो आप रंगघर का बाहर से ही नज़ारे का लुफ्त उठा लीजिए। हाय, अपना नाम क्यों? मेरा नाम अभिषेक संगमय। हाय, काउंटर थको। हाय, बर्तमान आमार कोविडर सिचुएशन तो चेंज হৈছে আৰু নতুন গাইডলাইনস বৰ আহিছে। আৰু এতিয়া লাগে আমাক মানে কৈ থৈছে যে বন্ধ হৈ আছে বুলি, ভিডিও কৰা পাৰমিশন তো নাই। তেনেকুৱা এতিয়া লাগে কোনো পাৰমিশন অহা নাই। যেতিয়া খুলিছিলে লকডাউনৰ পিছত তেতিয়াই আমাক কৈছে যে ভিডিও হেৰিটো বন্ধ হৈ আছে, আৰু তাৰপৰা এতিয়ালৈকে সেইটো বন্ধই হৈ আছে। আমাক তেনেকৈ কোনো ধৰণৰ অৰ্ডাৰ অহা নাই মানে এইটো ভিডিও হেৰি কৰি। হয়, যদি ইয়াতে দূৰৰ পৰা কোনোবা আহে তেনেহ'লে সিহঁতে কেনেকুৱা অসুবিধা পাই কেনে গৈ আছে ইয়াতে? সিহঁতৰ সিহঁতৰ কিবা কমপ্লেইন আহিছে নে নাই এতিয়ালৈ? বৰ্তমান সময়ত তেনেকৈ এটা কমপ্লেইন আহিছে কি, তো আপোনাৰ কেছ টিকেটটো আপোনাৰ এতিয়া নাই, বন্ধ হৈ গ'ল। এতিয়া অকল যিটো টিকেট আপোনাৰ হেৰি হ'ব সেইটো অনলাইন মাধ্যমে হ'ব। হয়, বহুত মানুহেতো অনলাইনটো কৰিব নাজানে। আমি যিমানখিনি পাৰোঁ শিকাই দিওঁ, কিন্তু সকলোৱে সেইখিনি সুবিধা নাথাকে। কাৰোবাৰ মোবাইল নাথাকে বা কাৰোবাৰ নেট বেংকিং বা অন্য কিছুমান সুবিধাবিলাক নাথাকে, সেইখিনি অসুবিধা পাইছে আৰু সেইখিনি কমপ্লেইন দিও আছে। কিন্তু বৰ্তমান সময়ত প্ৰচেছটো এইটো প্ৰচেছতে চলি আছে। হয়, এতিয়া লকডাউনৰ আগত যেনে মানুহ ইয়াতে আহে আৰু লকডাউনৰ পিছত কি ডিফাৰেঞ্চ এটা হৈছে? লকডাউনৰ পিছত মানুহ পূৰ্বৰ তুলনাত যথেষ্ট কম হৈছে, আৰু যিকেইজনে আহিছে কৰিছে পাৰিছে সোমাইছে, আৰু যোনে পৰা নাই আৰু তেনেকুৱা হৈছে, অসুবিধা হৈছে। কিন্তু কেছ টিকেটটো নোহোৱাৰ পৰা মানে পৰ্যটকৰ অলপ অসুবিধা হৈছে, নোহোৱা নহয়। হয়, সেইটোৱে মানে তাতে আহিব বিচাৰিছোঁ যে আপুনি ক'লে যোন মানুহবোৰ এতিয়া আমাৰ ইমান ডিজিটেলাইজ হোৱা নাই অসমখিনি, আৰু হয় আৰু আমি যোনটো জিলাত আছোঁ শিৱসাগৰ, ইয়াতে বহুত মানুহবিলাকে এতিয়া মোবাইল ভালকৈ ব্যৱহাৰ কৰিব নাজানোতে শিকিব ধৰিছে। এওঁলোকৰ কাৰণে আপোনালোকে কিবা স্পেচিয়েল ইনিচিয়েটিভ আপোনালোকৰ ফালৰ পৰা কৰিছেনে, বা সিহঁতে ৰিটাৰ্ণ গৈ আছে কি সিহঁতে ৰংঘৰটো চাব ন মানে আপোনাৰ ডিজিটেলাইজ কৰি কেনে আহক আপোনালোকে সেনেকৈ পঠাই দিয়ে? বৰ্তমান সময়ত এই আমাৰ আপুনি এইটো দেখিব পাইছে ইয়াত গোটেই সেই প্ৰচেছটো লাগি আছে। হয়, সেই প্ৰচেছৰ মতে আমি কওঁ যে ৱেবছাইটটোত গৈ পেলাই আপোনালোকে পে'মেণ্টটো কৰিব লাগিব। প্ৰচেছ কৈ দিব নেকি? আপোনালোকে ইয়াত আপোনালোকে এইটো বাৰকোড স্কেনাৰৰ পৰা এইটো স্কেন কৰিব লাগিব। স্কেন কৰাৰ লগে লগে তাত আপোনাৰ ৰংঘৰৰ ডিটেইলছটো ওলাই যাব। হয়, তাত আপোনাৰ কেইজন মানুহ আহিছে সেইটো ডিটেইলছ ভৰাব লাগিব। হয়, তাৰপিছত আপুনি পে'মেণ্ট কৰিব লাগিব। পে'মেণ্টটো আপোনালোকে গুগল পে', পে'টিএম, ফোনপে' যিকোনো মাধ্যমে কৰিব পাৰিব, নতুবা আপোনাৰ এটিএম কাৰ্ড দিও আপুনি পে'মেণ্টটো কৰিব পাৰে। ছ' এইটো ৱেবছাইট বা এইটো আপুনি স্কেন কৰি মানে কামটো কৰিব পাৰে। হয়, তাৰমানে ইয়াতে অহাৰ আগত আপোনালোকে ফুল্লি ডিজিটেলাইজ হৈ আহক। আপোনাৰ কেছ কাউণ্টাৰটো বৰ্তমান প্ৰচেছটো বন্ধ হৈ আছে, কিন্তু প্ৰচেছটো বন্ধ হৈ আছে, ভৱিষ্যতটোত খুলিবও পাৰে। এতিয়া হ'ব, এতিয়ালৈকে কোনো ধৰণে আমি নটিচ পোৱা নাই মানে, এতিয়া বৰ্তমান অনলাইন মাধ্যমে চব হৈ আছে। টিকেটটো নিজে মোবাইলত বুক কৰিব লাগিব, তেওঁলোকে আমাক অকল টিকেটটো এইটো দেখাইছে আৰু আমি মানে যাব দিছোঁ। আৰু গেটৰ টাইমিংটো আপোনালোকক দেখাই দিওঁ, ৰাতিপুৱাৰ পৰা সন্ধিয়ালৈ আছে। আৰু টিকেটৰ দামটো হ'ল আপোনাৰ 25 টকাকৈ, কেছলেছ 20 টকা, আৰু কেছ বৰ্তমান এতিয়া নাই, এইটো 25 টকা। আৰু যোনটো আপুনি ক'লে কি লকডাউনৰ পিছত পৰ্যটনৰ মানে যোনটো নাম্বাৰ অফ ইয়াতে টুৰিষ্ট সেইটো কমিছে, এতিয়া এইকেইদিন লকডাউন খোলাৰ পিছত, এতিয়া চব খোলাৰ পিছত এতিয়াও মানে মানুহ অহা বন্ধ কৰিছেনে এটা দুটাকৈ আহি আছে? প্ৰথমতে আপোনাৰ আমাৰ খুলিছিলে জুলাই 6 তাৰিখৰ পৰা খুলিছিলে। জুলাই 6 তাৰিখৰ পৰা আপোনাৰ সেই জুলাই মাহটো আগষ্টলৈকে মানুহ মানে বহুত কম আহিছে, গম পোৱা নাই আৰু আহিছে যদিও মানে কম, যথেষ্ট কম। কিন্তু এতিয়া অলপ হৈছে আৰু, ভাদ মাহত এতিয়া আপোনাৰ দেওবাৰে শনিবাৰে মানুহ হৈছে নামঘৰলৈ যোৱাৰ কাৰণে, ঢেকীয়াখোৱা নামঘৰ। তাৰপিছত আপোনাৰ এইকেইদিন অলপ মানুহ হৈছে আৰু, নোহোৱা নহয় কিন্তু আগৰ লেখীয়া নহয়, অলপ হৈছে, বেছি নাই। চানডে মানুহ আছে। দাদা, আপোনাৰ নামটো? মোৰ নাম, নমস্কাৰ, মোৰ নাম উমাকান্ত দুৱৰা। হয়, আপুনি ইয়াতে থাকে নহয় জানো?
হয় কেই বছৰ মান হল আপোনাৰ ইয়াতে আপুনি চাকৰি কৰে ইয়াত এতিয়া 10 বছৰ হল হয় আপুনি 10 বছৰ পৰা ইয়াতে চাকৰি কৰি আছে হয় আপোনাৰ ঘৰ শিবসাগৰ শিবসাগৰ হয় আপুনি এই ৰংঘৰৰ বিষয়ে আপুনি এতিয়া হৈছিলে কেনে ধৰণে হৈছে এই 1744 ডেটো হয় হেৰি হৈছিল মানে বনাইছিল ৰজা কমত্ৰ সিংহ হয় এই ৰজাই হয় খেল মানে আমোদ প্ৰমোদৰ কাৰণে এই ঘৰটো সজাইছিল হয় আৰু ইয়াৰ বিশেষ মানে আপোনাৰ স্পেশালাইজেশ্যন কি হয় মানে এই ৰংঘৰ বিহু বিহুৰ হয় এইটো বহাগ বিহু দিনাখন ইয়াত ৰজাই হয় মানে বিহু পাতিছিলে তাৰ পাছৰ পৰাই মানে ৰাজ্যৰ ঘৰলৈ মুকলি কৰিছে ৰজা ঘৰৰ পৰা ৰাজ্যৰ ঘৰলৈ হেৰি কৰিছিলে হয় মুদ প্ৰমোদ লভিবৰ কাৰণে এই ঘৰটো বনাইছিল হয় আৰু অকল এইখিনিয়ে আছে নহয় জানো এইখিনিয়ে হয় বাকী আপোনাৰ ইয়াতে যোনটো গ্ৰাউণ্ড আছে আপুনি দেখা পাইছে ইমান ধুনীয়াকৈ কম্পাউণ্ডটো হয় বনোৱা গৈছে এইটো কেতিয়া বনোৱা হ'ল এতিয়া এই এতিয়া বেছি বছৰ হোৱা নাই আজি 4-5 বছৰৰ আগত হয় বনাইছে হয় তো মই আপকো ৰংঘৰ তক পাছ চে তো নহীঁ দেখা পা ৰা লেকিন মই বাহাৰ চে হি আপকো ইছকা নজাৰা দিখা ৰা হওঁ তো দেখ লিজিয়ে তো ইয়াহাঁ পৰ ভি জো লকডাউন কা এফেক্ট হে ৱো হমকো দেখনে কে লিয়ে মিল ৰা হে অন্দৰ হম আপকো লেকে নহীঁ যা সকতে লেকিন আপকে লিয়ে থোড়া সা মই শ্বৰ্টছ छोड़े जा रहा हूँ।